লাইকাধিয়া ৰাষ্ট্ৰীয় উদ্যান ঘোষণা হোৱাৰ পাছতে এতিয়া প্ৰসংগ লাইকাডিয়া যিসকল লোক এই লোকসকলক নতুনকৈ সংস্থাপন দিয়াৰ লক্ষ্যৰে ইতিমধ্যে দেখা গৈছে তিৰাপুৰজাৰ পাহাৰ ওপৰত প্ৰায় তিনিশ ষাঠি ঘৰ মানুহ যেতিয়া সংস্থাপন দিবৰ বাবে চৰকাৰে যিহেতু ঘোষণা কৰিছে আৰু ইয়াকে লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু দেখা গৈছে আজি তিৰাপুৰ যাৰ দহটাকৈ সংগঠনে এনেদৰে প্ৰতিবাদী বিশাল ৰেলী বাহিৰ কৰিছে এই তিৰাপুৰজাত আৰু ইয়াত দেখা গৈছে সকলো এই দৃশ্য যিটো নিউজ এটিনৰ পৰা দেখুওৱা হৈছে কেনেদৰে এই ৰেলী বাহিৰ কৰা হৈছে তেওঁলোকৰ যিহেতু সিদ্ধান্ত যে চৰকাৰে এই যি নাইকাডিয়া যিসকল লোক এই লোকসকলে যিটো সংস্থাপনৰ বাবে ইয়াত দিয়া ঘোষণা কৰিছে কিন্তু ওঠৰশ চৌৰাশী চনৰ পৰা যিহেতু বসবাস কৰি থকা সেই ককা আজু ককা দিনৰ পৰা ইয়াত বসবাস কৰা এই যি তিৰাপ মজা লোকসকল তেওঁলোকে নিজৰ এই খেতি মাটি সম্পূৰ্ণ উচ্ছেদ কৰি চৰকাৰক এই যি নাইকাডিয়া লোকসকলক ইয়াত সংস্থাপন দিবৰ বাবে ইয়াতে বিচনা ইয়াৰ বিৰুদ্ধে এনেদৰে ওলাই পৰিছে সকলো ওলাই আহিছে সকলো ৰাইজ ওলাই আহিছে দহটাকৈ সংগঠন যিহেতু ইয়াত ওলাই আহিছে তেওঁলোকে প্ৰতিবাদত নামিছে আমি তেওঁলোকৰ মুখে জানিবলৈ চেষ্টা কৰিছো কিন্তু যিহেতু আপোনালোকে প্ৰতিবাদত নামিছে মাৰ্ঘেটৰ টিৰাপ বেল্টৰ পাহাৰপুৰত আজি সদৌ অসম চেমা ছাত্ৰ সন্থা টিৰাপ স্বাত্ৰ শাসিত জিলা পৰিষদ দাবী সমিতি আৰু ছেমা নেশ্যনেল কাউন্সিল টাইফাকে নেশ্যনেল কাউন্সিল সদৌ মান টাইফাকে ছাত্ৰ সন্থা পেন ছিংফ ষ্টুডেণ্ট ইউনিয়ন আদিবাসী ষ্টুডেণ্ট ইউনিয়নৰ তিনিচুকীয়া ডিষ্ট্ৰিক্ট কমিটি আৰু সদৌ অসম মেজ কছাৰী ছাত্ৰ সন্থা আদি কৰি আমাৰ বহু জনজাতীয় সংগঠন আজি সমবেত হৈ আজি প্ৰতিবাদ সাব্যস্ত কৰিছে যে এই অঞ্চল ব্ৰিটিছৰ দিনৰ পৰা এই অঞ্চলটোত এটা সুকীয়া প্ৰশাসনিক বিষয় আছিল আৰু তেতিয়া টিৰাপ ফ্ৰণ্টিয়াৰ ট্ৰেক টিৰাপ ফ্ৰণ্টিয়াৰ ট্ৰেকৰ পৰা নেফাৰ পাছত নাইনটিন ফিফটি ওৱান থাৰ্টিন মাৰ্চত এই অঞ্চলটোক টিৰাপ ট্ৰাইবেল বেল বুলি ডিক্লেয়াৰ কৰি কৰিছিল এই অঞ্চলৰ মাটি এই অঞ্চলৰ মানুহৰ ভাষা সংস্কৃতি সুৰক্ষা কৰিবৰ কাৰণে বেল টিৰাপ ট্ৰাইবেল বেল গঠন কৰা হৈছিল কিন্তু অতি দুৰ্ভাগ্য কথা ভাৰত স্বাধীন হোৱাৰ সেভেন্টি এইট এইচ রনিং হয়ে গেল কিন্তু আজি এই অঞ্চল কোনো মাতির সার্ভে সরকারে সম্পূর্ণ বৈষম্য করলে আজি মাটিৰ সমস্যায় প্রধান সমস্যা টিরা বেল্টর এই পাহাড়পুর গাঁওখন আজি এন সি নন ক্যাডেসটেল হিসাবে থাকি গেল গতি পাহাড়পুর লগতে এই অঞ্চল বহুত গাঁও আছে বালিজান এন সি আছে ফানেং এন সি আছে ইত্যাদি করে গতি আজি আমি খুব দুখেৰে জনাইছোঁ যে এই অঞ্চলটোৰ মাটিৰ সমস্যা অসম চৰকাৰে নকৰিলে আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট এইট্টি ছিক্স চেপ্টাৰ টেন আছে আমাৰ মাটিৰ সুৰক্ষাৰ কাৰণে আৰু দুহেজাৰ ছয় চনৰ ফৰেষ্ট ডলাৰ চেক আছে যিখন ফৰেষ্ট ৰাইট চেক্স ট্ৰাইবেল এক্ট বুলি কয় গতিকে সেইখনৰ আধাৰত এই পাটকাই ফুড হেলছত থকা গাঁওবিলাকৰ মাটিৰ পতা অসম চৰকাৰে দিব লাগিছিল কিন্তু তেওঁলোকে আমাক নিদিলে এইটোৱে তেওঁলোকৰ দুখৰ কথা আজি এই অঞ্চলবিলাকত জনজাতি লিডাৰবিলাকৰ লগত কোনো পৰামৰ্শ বা কোনো এটা ইনফৰমেশ্যন নিদিয়াকৈ প্ৰটেক্টেড ৰিজাৰ্ভ ফৰেষ্ট এসমেট কৰা হৈছিল আৰু আজিৰ পৰা ছমাহৰ আগতে দুহেজাৰ বাইছ চনৰ ছাব্বিছ ছেপ্টেম্বৰত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাৰ মাৰ্ঘেটালৈ আহিছিল উত্তৰ পূব কয়লাক্ষেত্ৰৰ মুকলিক মুকলি কৰি এই অঞ্চলটোৰ লাইভলিহুড বা উন্নয়নৰ স্বাৰ্থত ইয়াত মাৰ্কেটত আহি তেওঁ ঘোষণা কৰিলিলৰ পূব কয়লাক্ষেত্ৰৰ লগতে তেওঁ হঠাৎ এটা কথা ক'লে যে এই পি আৰ এফটো আৰ এফ কৰি দিলে ৰিজাৰ্ভ ফৰেষ্ট ত' কেনেকৈ কৰিলে উইদাউট কনচালটেশ্যন উইথ দ্য ট্ৰাইবেল লিডাৰ্ছ কেনেকৈ কৰিলে উই আৰ ইণ্ডিজিনিয়াছ একৰ্ডিং টু ইউনাইটেড নেশ্যনছ ডেক্লেৰেশ্যন টু থাউজেণ্ড ছেভেন গতিকে আমাক ৰাষ্ট্ৰসংঘই আমাক অধিকাৰ দিছে আমাৰ মাটিৰ সুৰক্ষা দিছে এইবিলাক এনচেষ্টেল লেণ্ড আমাৰ ভাষা সংস্কৃতি টেৰিটৰী গোটেইবিলাকৰ কাৰণে আজি সেইবিলাক ভংগ কৰি পেলাই হিমন্ত বিশ্ব চাঙৰীয়া ডাঙৰীয়াই জনজাতি মানুহৰ মনত আঘাত দি পেলাই আৰেপ বনালে এতিয়া দেখিছেনে এই অঞ্চলটো এটা বাগান আছে এই অঞ্চলটো এই গাঁওবাসী মানুহৰ বাগান এই বাগানত ৰিজাৰ্ভ ফৰেষ্টটো কেনেকৈ হ'ব পাৰে হয় লাইকা দহিয়া সংস্পণৰ বিষয়টো নতুন কথা নহয় লাইকা দধিয়াৰ মানুহক সংস্থাপন ইয়াত যুঁজ বস্তি দিবলৈ যিটো বিচাৰিছে কেবিনেটত অসম কেবিনেটত যিটো সিদ্ধান্ত হৈছে সেই সিদ্ধান্তটোক ইয়াৰ স্থানীয় ৰাইজে বিৰোধিতা কৰিছে আমিও দল সংগঠনে সম্পূৰ্ণ গৰিহণা জনাইছোঁ কাৰণ লাইকীয়া দধীয়াক অন্য জেগাত সংস্থাপন দিব লাগে লাইকীয়া দধীয়াক আমি তেওঁলোকৰ বিৰোধী নহয় মিচিং ভাই ভনীসকলৰ আমি বিৰোধী নহয় দুহেজাৰ তিনি চনত তেওঁলোকক আমি তিৰা ট্ৰাইবেল বেলত নামফাৰ ৰিজাৰ্ভ ফৰেষ্টত বহোৱাত আমি সহায় কৰিছোঁ তেওঁলোকক কিন্তু এতিয়া আমাৰ কাৰণে মাটি নাই এইটো অঞ্চলৰ বহুত লেনলেছ ট্ৰাইবেল পিপুল আছে বহুত নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ কাৰণে নতুন গাঁও বনাবলৈ এৰিয়া বনাবলৈ কাৰণে মাটি নাই গতিকে লাইকা দধিয়াৰ যিটো সংস্থাপনৰ মানুহবিলাকক ইয়াত যেতিয়া পাহাৰ পথ সংস্থাপন দিয়াৰ যিটো অসম চৰকাৰৰ যিটো ষড়যন্ত্ৰ সেইটোক আমি গৰিহণা জনাইছোঁ আৰু এইটোক ইমিডিয়েট উইড্ৰ কৰিব লাগে বুলি আমি ক'লে এইটো থ্ৰী হাণ্ড্ৰেড এণ্ড এইট্টি ওপৰত প্ৰথমবাৰৰ কাৰণে আহিব কিন্তু আমি মানুহৰ সংখ্যাৰ ঠাইত এইটোৱেই হৈছে তেওঁলোক প্ৰথম পৰ্যায়ত সেইখিনি আহিব থ্ৰী হাণ্ড্ৰেড এণ্ড এইটি আহিব তাৰপাছত হাজাৰ হাজাৰ মানুহ আহিব ইয়াত তেতিয়াহ'লে এই ইয়াত শ্বেমাৰ ৰাইজৰ যিটো তেওঁলোকৰ ডিষ্টিং লেংগুৱেজ ভাষা তেওঁলোকৰ যিটো কালচাৰ তেওঁলোকৰ মাটি বাৰী তেওঁলোকৰ সেইটো এটা সম্পূৰ্ণ এটা যিটো ডেমক্ৰেফিক পেটাৰ্ণটো এটা সম্পূৰ্ণ চেঞ্জ হৈ যাব সেইটো তেওঁলোকে যদি সংক্ষিপ্ত হৈছে গতিকে এইটো এটা মানৱ অধিকাৰ উলংঘন হৈছে এইটো ক্ষেত্ৰত আমি অতি সোনকালে অসম চৰকাৰে এইটো মানে এনেকুৱা ধৰণৰ এই যিটো যিটো উইড্ৰ কেবিনেটত এইটো উইড্ৰ কৰিবলৈ আমি দাবী জনাইছো চৰকাৰে যদি এই যি দাবী মানি নহয় তেতিয়া কি কৰিব চৰকাৰে আমাৰ মনৰ কথা শুনিব লাগিব আমি সংবাদ মাধ্যমৰ যোগেদি এইটো কথাই চৰকাৰক জনাইছো যদি চৰকাৰে তেনেকুৱা ভুল কিনাৰ সৃষ্টি কৰে গোষ্ঠীগত সংঘৰ্ষ সৃষ্টি কৰিব বুলি ৰাইজে ভয় খাইছে যে আজি ধৰি লওক ভাটিঘাটি ট্ৰাইবেল ট্ৰাইবেল মাজত যদি তেনেকুৱা এটা সংঘৰ্ষ লগাবলৈ বিজেপি চৰকাৰে যদি যিটো চক্ৰান্ত কৰিছে তাক আমি এইটো প্ৰতিহত কৰিব লাগিব ইয়াত কেতিয়াও আমি মণিপুৰ সদৃশ পৰিস্থিতি মেইটেই কুকি যিটো সংঘাত সৃষ্টি হ'ল সেইটো হ'বলৈ আমি নিদিওঁ গতিকে এইটো ক্ষেত্ৰত আমি আজি জিলা প্ৰশাসনক যোগেদি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমি এখন মেমৰেণ্ডাম ছাবিট কৰিম গতিকে তেখেতৰ সভাপতি উদ্দেশ্য হওক যে তেওঁলোকৰো চেটেলমেণ্ট হওক লাইকে ধৰি চেটেলমেণ্ট হবলৈ অসমত বহু মাটি আছে বহু জেগা বহু অঞ্চল আছে উজনি অসমত গতিকে আৰু এই পাহাৰবোৰ ৰাইজকো শান্তিয়ে থাকিবলৈ দিয়ক বুলি আমি আহ্বান জনাইছো নিশ্চয় যিহেতু কব লাগিব এই যি নাইকা দুধীয়া প্ৰসংগ এই প্ৰসংগ ইতিমধ্যে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিবলৈ যিহেতু আগন্তুক দিনত গৈ আছে কিয়নো তিৰাপ মৰ্জাৰ এই দেখা গৈছে তিৰাব মৰ্জাৰ প্ৰায় দহটা সংগঠন লগতে স্থানীয় যিসকল ৰাইজ তেওঁলোক এনেদৰে প্ৰতিবাদমুখী হৈ পৰিছে নামি আহিছে তেওঁলোকে প্ৰতিবাদত কিন্তু ৰাইজৰ এই যি দাবী এই তেওঁলোকৰ এই পাহাৰপুৰ যি অঞ্চল এই অঞ্চলত কেতিয়াও নাইকা সংস্থাপন দিয়া নহব আৰু যদিহে সংস্থাপন দিয়া তেতিয়া জাতিগত সংঘৰ্ষৰ সৃষ্টি হব হৈছে আগন্তু যিহেতু চৰকাৰে এই ক্ষেত্ৰত যি সিদ্ধান্ত সিদ্ধান্ত তেওঁলোকে যিহেতু উঠাই লবৰ বাবে তেওঁলোকে এই